নমস্কাৰ স্তুতি গোস্বামী নামৰ ইউটিউব চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ পটলৰ তৰকাৰী। ইয়াৰ কাৰণে মই চাৰিটা পটল লৈছোঁ আৰু পটলকেইটা এনেকৈ কাটি লৈছোঁ। লগত লৈছোঁ দুটা আলু আৰু এই আলুকেইটা মই সিজোৱা আলু লৈছোঁ। দুটা পিঁয়াজ লৈছোঁ, পিঁয়াজখিনি ডাঙৰকৈ কাটি লৈছোঁ। এটা নহৰু গোটাকৈ লৈছোঁ আৰু অকণমান নহৰু খুন্দি লৈছোঁ, লগতে আদা অকণমান খুন্দি লৈছোঁ। এটা বিলাহী এনেকৈ চপ কৰি লৈছোঁ। লগত আছে এচামুচ ধনিয়া পাউডাৰ, এচামুচ ৰেড চিলি পাউডাৰ, এচামুচ হালধি, লগতে এচামুচ জিৰা আৰু এচামুচ জালুক। আৰু এই জিৰা জালুকখিনি মই শুকানে ভাজি লৈ খুন্দি লৈছোঁ। ইয়াত আছে লং তিনিটা, ইলাচি তিনিটা, ডালচেনি এটুকুৰা, তিনিটা শুকান জলকীয়া, দুটা তেজপাত আৰু কেইটুকুমান পনীৰ লৈছোঁ। পনীৰটো অপশ্যনেল হয়, মই আছে কাৰণে দিলোঁ, এইটো নিদিলেও কথা নাই। এতিয়া এটা কেৰাহীত মই অকণমান তেল লৈ লৈছোঁ আৰু তেলখিনি গৰম হোৱাত ইয়াতে মই পটল আৰু আলুখিনি ভাজি ল'ম। পটলত অকণমান নিমখ সানি লৈছোঁ। পটলখিনি নিসিজিলেও হয়, জাষ্ট অকণমান ৰঙচুৱা হ'ব লাগে আৰু। প্ৰথমে পটলখিনি ভাজি লৈছোঁ। এয়া পটলখিনি ৰঙচুৱা হ'ল আৰু এইখিনি মই তেলৰ পৰা টুকি দিলোঁ। এতিয়া সেইখিনি তেলতে মই আলুকে পিচ অলপ ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। আলুটো অলৰেডি সিজোৱাই দিছোঁ। আলুখিনিও ৰঙচুৱা হোৱাত মই পটলৰ লগত একেলগে টুকি ৰাখিলোঁ। এতিয়া এটা কুকাৰত অলপমান মিঠাতেল লৈ লৈছোঁ। 4 চামুচমান মিঠাতেল দিছোঁ আৰু। মিঠাতেলখিনিত গৰম হোৱাত ইয়াতে মই জলকীয়া, লং, ইলাচি, ডালচেনি আৰু তেজপাতকেইটা দি দিম। আৰু এইখিনি মই প্ৰায় 5 মিনিটমানে ভাজিছোঁ আৰু গেছৰ ফ্লেমটো মই একেবাৰে ল'ত ৰাখিছোঁ। এইখিনি 5 মিনিট ভজাৰ পাছত ইয়াতে মই কাটি থোৱা পিঁয়াজ আৰু গোটা নহৰুকেইটা দি দিম। পিঁয়াজখিনি আৰু নহৰু ভাজোঁতে মই গেছৰ ফ্লেমটো মিডিয়ামলৈ লৈ গ'লোঁ আৰু এইখিনি মই প্ৰায় 10 মিনিটমানে ভাজিছোঁ। পিঁয়াজখিনি মই অলপ ডাঙৰ ডাঙৰকৈ দিছোঁ, আপোনালোকে মন কৰিছে চাগে। পিঁয়াজখিনি দিয়াৰ পাছত আপোনালোকে লৰাই থাকিব, নহ'লে তলফালে লাগি যাব পাৰে। ইয়াৰ পিঁয়াজখিনি যেতিয়া ৰংটো চেঞ্জ হ'ব তেতিয়া মানে এই শুকান মছলাখিনি দি দিছোঁ। পাউডাৰ যিখিনি মছলা আছিলে সেইখিনি দি দিলোঁ। ইয়াতে হালধিও আছে আৰু এইখিনি মই প্ৰায় 6-7 মিনিট গেছৰ ফ্লেমটো ল'ত ৰাখি ভাজিছোঁ। গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিব, নহ'লে মছলাখিনি জ্বলি যাব। আৰু মই লৰাই আছোঁ। সাত মিনিটৰ পাছত ইয়াতে মই এতিয়া আদা নহৰু পেষ্টটো দি দিম আৰু পুনৰ এইখিনি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পাছত এতিয়া মই ইয়াতে দিম বিলাহীখিনি আৰু বিলাহীখিনি দিয়াৰ পাছত মই 5 মিনিটমানে ল' ফ্লেমত ভাজিছোঁ যাতে বিলাহী পানীটো শুকাই যায়। আৰু দেখিছেনে, ইয়াৰ বিলাহী পানী শুকাই গ'ল আৰু বিলাহীখিনি সিজি গ'ল। এতিয়া মই ইয়াতে 1 কাপ পানী দি দিছোঁ। এইখিনি ভালকৈ লৰাই ল'লোঁ আৰু এতিয়া কুকাৰত মই ইয়াতে দুটা হুইচেল দি দিম। এয়া দুটা হুইচেল দিয়াৰ পাছত এতিয়া মই যিখিনি ইয়াতে গোটা নহৰু আৰু পিঁয়াজ আছে সেইখিনি মই হেতাৰে ভাঙি দিম। এইখিনি মই গেছৰ ওপৰত উঠাই থৈছোঁ, উতলি আছে আৰু এতিয়া ইয়াতে মই দি দিছোঁ আন্দাজ মতে নিমখ। পিঁয়াজ নহৰুখিনি মই ভালকৈ ভাঙি লৈছোঁ। এতিয়া ইয়াতে মই ভাজি থোৱা আলু আৰু পটলখিনি মিহলি কৰি দিম।
এখিনি ভালকে মিহলি কৰি ললো আৰু ইয়াতে দিম মই এতিয়া হে খোৱা পনীৰ কিপিস পনীৰটো অপচনেল হয় আমাকে নিদিলেও কথা নাই এতিয়া মই আৰু অকণমান পানী দি দিলো আমাকে পানী যদি দিব নিবিচাৰে নিদিলেও কথা নাই আৰু এটো মই কুকাৰটো বন্ধ কৰি এটা হুইচেল দিলো কুকাৰটো ঠাণ্ডা হোৱাৰ পাছত মই এটো খুলিলো আৰু এইখিনি মই অকণমান পানীটো বেছি হ'ল নিচিনা লাগিছে সেইকাৰণে মই এইটো পুনৰ গেছৰ ওপৰত উঠাই দিলোঁ আৰু প্ৰায় 10 মিনিট মানে উতলাইছোঁ এই উতলি থাকোঁতে মই ইয়াত দিছোঁ এক চামুচ গৰম মছলা এয়া আমাৰ পটলৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু মই গেছৰ ফ্লেমটো এতিয়া অফ কৰি দিলোঁ ইয়া চাওক পটলৰ তৰকাৰী কালাৰটো ইমান ধুনীয়া হৈছে ন যিখিনিয়ে পটল খাই বেয়া পায় এনেদৰে বনাই খাই চাবচোন খাই নিশ্চয় ভাল পাব আশা কৰোঁ আপোনালোকে পটলৰ তৰকাৰী এই ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোলৈকে থাকিলে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ পুনৰ এটা ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই